বয়সে হার নমনা এগৰাকী সতাই গৰকা বৃদ্ধা। এশ পাঁচ বছৰীয়া আইতাৰ জীৱনৰ করুণ গাথা। খবর লবলৈ আহৰি নাই ৰজা ঘৰিয়াৰ। উদালগুৰিৰ ভেৰগাঁৱৰ ৰজাগড়ৰ নৰ্মদা দেৱী নামৰ এগৰাকী বৃদ্ধাৰ করুণ কাহিনী। বয়সে হাৰ নমনা আইতাৰ করুণ কাহিনীয়ে চকু হেমেকাই তুলিব আপোনাৰো। আইতাৰ হেঁপাহ জীৱনৰ অন্তিম বেলাত থাকিব এটা পকী ঘৰত। শতবৰ্ষ গৰকা আইতাক জীৱনৰ অন্তিম সময়ছোৱাত লাগে চৰকাৰী সুবিধা। শতবৰ্ষ গৰকা আইতাক জীৱনৰ অন্তিম সময়ছোৱাত লাগে চৰকাৰী সুবিধা। কিন্তু আজিলৈকে আইতাগৰাকীয়ে চৰকাৰৰ পৰা এটাও ফুটা কৰি পাবলৈ সক্ষম নহল। স্বাধীন ভাৰতৰ প্ৰথমটো সাধাৰণ নিৰ্বাচনৰ ভোটাৰ আছিল আইতা। আইতাগৰাকীয়ে যিহেতু এশ পাঁচটা বসন্ত তেওঁ গৰকিছে, কিন্তু আজিলৈকে চৰকাৰৰ যি আঁচনি, সেই আঁচনিয়ে আইতাগৰাকীক ঢুকি পোৱা নাই। আমি চৰকাৰলৈ এটাই অনুৰোধ জনাইছোঁ এই অঞ্চলৰ বাসিন্দা হিচাপে, যে যি এক বাসগৃহ তাহানিতে ইন্দিৰা গান্ধী আৱাস যোজনাৰ যি এক বাসগৃহ তেওঁ পাইছিল, তাৰ পৰিপ্ৰেক্ষিতত আজিলৈকে যি আঁচনি চৰকাৰে প্ৰস্তুত কৰি আহিছে, সেই আঁচনিয়ে আইতাগৰাকীক ঢুকি পোৱা নাই। কিয়নো এশ পাঁচটা বছৰ তেওঁ অতিক্ৰম কৰিছে, কিন্তু চৰকাৰে যি আঁচনি, সেই আঁচনিসমূহ চৰকাৰে প্ৰস্তুত কৰে, কিন্তু আজি তাৰিখলৈকে এই প্ৰস্তুত কৰা আঁচনিসমূহ আইতাগৰাকীয়ে কেতিয়াও পোৱা নাই। এইটো আচলতে দুখৰ বিষয়। মহাত্মা গান্ধী, জৱাহৰলাল নেহৰুকে ধৰি কেইবাগৰাকীও মহান ব্যক্তিক সাক্ষাৎ কৰিছিল আইতাই। আইতাই পিন্ধে ব্ৰিটিছৰ দিনৰ চশমা, কিন্তু এইগৰাকী আইতাই আজিলৈকে লাভ নকৰিলে চৰকাৰী সুবিধা। বিটিআৰৰ উন্নয়নে ঢুকি নোপোৱা ভেৰগাঁও ৰজাগড়ৰ সতায়গৰকা আইতাই দীৰ্ঘদিনে জৰাজীৰ্ণ এটি জুপুৰিতে বাস কৰি আহিছে। দুখীয়া দৰিদ্ৰৰ বাবে বহুত আঁচনি আহিলেও বহুতে সুবিধাও ল'লে চৰকাৰী আঁচনিৰ। আইতাইহে আজিলৈকে চৰকাৰৰ পৰা নাপালে কোনো সুবিধা। নাতিৰ সৈতে এটি উৰুখা পজাত জীৱনৰ অন্তিম সময়ছোৱা অতিবাহিত কৰিছে আইতাই। আইতাৰ আছে এটা জহি খহি যোৱা ইন্দিৰা আৱাস গৃহ। আইতাৰ সপোন এটা নতুন ঘৰ দিব চৰকাৰে। নতুন ঘৰটোত নাতিৰ সৈতে জীৱনৰ অন্তিম সময়খিনি কটাব আইতাই। কিন্তু কাৰো খবৰ ল'বলৈ আহৰি নাই শতবৰ্ষ গৰকা আইতাৰ। এতিয়া চৰকাৰী সুবিধা বিচাৰি হাবাথুৰি খাইছে আইতাগৰাকীয়ে। আপোনাৰ ওচৰত প্ৰাৰ্থনা জনালো, মোক জানো এই সুখী কৰি দিয়ে এই জীৱনটো। আজি এশ পাঁচ বছৰে দি মোক কোনো খবৰ লোৱা নাই। আপুনি জানো মোক অনুৰোধ কৰে, আপোনাৰ ওচৰত প্ৰাৰ্থনা জনালো, কেনেকৈ মোক এটা ঘৰ পাৱনি কৰি দিয়ে, এয়ে মোৰ মনৰ আশা। মোক আজিলৈকে মোক এটা ঘৰ দিয়া নাই, আজি প্ৰথম ভোটো দিব পাইছোঁ, ভোট দিয়া আছোঁ। আজি দুবছৰ মই যাব পৰা নাই ভোট দিব, আৰু অতনা দিন মোৰ ক্ষতি নাই। আইতাৰ এই দুৰ্দশাৰ কাহিনী সংবাদ মাধ্যমত প্ৰকাশৰ পাছত চৰকাৰ তথা জনপ্ৰতিনিধিৰ এটা খবৰ ল'বলৈ আহৰি হ'বনে? আমি চৰকাৰৰ বিষয়বীয়াসকলক অনুৰোধ জনাইছোঁ যাতে আইতাগৰাকীৰ যি আঁচনি পাব লগা আঁচনি, সেই আঁচনিসমূহ যিহেতু বিধানসভাৰ অধ্যক্ষগৰাকী এই সমষ্টিৰ পৰাই তেখেত এজন বিধায়ক, আৰু আমাৰ সন্মানীয় ইএম ডাঙৰীয়া, সঞ্জীৱ তাঁতী ডাঙৰীয়া, তেখেতে পৰৱৰ্তী সময়ত ভাল ভাল পদক্ষেপৰ কাম কৰি গৈছে। তেখেতলৈ আমাৰ অনুৰোধ যাতে তেখেতৰ এই গৃহ সমষ্টিৰ এগৰাকী বৃদ্ধ মহিলা বা আইতা এই অঞ্চলত আছে, তেখেত আহক
আর আমি সরকারলে অনুরোধ জানাইছো যাতে তেখেত সকলে আহি কিনে আইতাগৰাকীর সুখ দুঃখ সমভাগী হোক। আমি যিদরে আহিছো নেতা পালি নেতা সকল আহক আহি কিনে আইতাগৰাকীর সা সুবিধার পৰা তেখেতর যি অভাব অভিযোগ আছে সেই অভাব অভিযোগ সমূহ সরকারি পৃষ্ঠপোষকতাত যাতে মুখিমূল কৰিব পাৰি তার কারণে আমি এই অঞ্চলবাসীর হৈ কিনে আমি কাটৰ অনুরোধ জানাইছো যাতে এই সুবিধাসমূহ তেওঁলোকে কৰি দিয়ে। ভেৰগাঁৱৰ পৰা পবন নাথৰ ৰিপৰ্ট, প্ৰাগ নিউজ।